চলবে না চলবে না চলবে না বাংলাদেশৰ শেহতীয়া অগ্নিগড় বা পৰিস্থিতি আৰু তাৰ মাজত বিভিন্নজন হিন্দুক আক্ৰমণ কৰাৰ বা হত্যা কৰাৰ খবৰ ইতিমধ্যে আহি পৰিছে আৰু তাৰ সমান্তৰালকৈ বৰ্তমান সময়ত ভাৰতৰ বিভিন্ন প্ৰান্তত প্ৰতিক্ৰিয়া আৰম্ভ হৈছে আৰু বৰ্তমান সময়ত আজিৰ দিনটোত বিশেষকৈ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এনেধৰণৰ এটা প্ৰতিবাদী সমদল দেখিবলৈ পোৱা গৈছে। দুটাকৈ সংগঠনে হিন্দু ৰক্ষী দল, ভাৰত সেৱাশ্ৰম সংঘ আৰু বিভিন্নজন আচলতে বৰ্তমান সময়ত ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু গুৱাহাটী মহানগৰীৰ যি গুৱাহাটী ক্লাব আছে গুৱাহাটী ক্লাবৰ পৰা বাংলাদেশৰ উচ্চায়ুক্ত কাৰ্যালয়লৈকে এই প্ৰতিবাদী সমাদল আহি আৰু তেওঁলোকৰ বাংলাদেশৰ উচ্চায়ুক্তৰ কাৰ্যালয়ত তেওঁলোকে এখন স্মাৰকপত্ৰ দাখিল কৰাৰ কথা ইতিমধ্যে উল্লেখ কৰিছে আৰু বৰ্তমান সময়ত এনেদৰে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এনেধৰণে আচলতে প্ৰতিবাদ মুখৰ হৈ পৰা দেখিবলৈ পোৱা গৈছে। মহানগৰী স্তব্ধ হৈ পৰিছে এটা পথ আৰু গুৱাহাটী মহানগৰীৰ ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে বিভিন্নজন হতাহতি হোৱাৰ খবৰ আহিছে বৰ্তমান সময়ত বাংলাদেশত আৰু তাৰ পাছতেই বহুজনক হত্যাও কৰা হৈছে আৰু লগতে বিভিন্ন ধৰণৰ যি হিন্দুৰ মঠ মন্দিৰ আছে মঠ মন্দিৰসমূহৰ ধ্বংস কৰা বুলি খবৰ আহি পৰিছিল আৰু তাৰ পাছতেই আজিৰ দিনটোত এনেধৰণৰ এটা পৰিৱেশ দেখিবলৈ পোৱা গৈছে। আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম। আপোনালোকে আজি প্ৰতিবাদী সমদল উলিয়াইছে আৰু ক'ৰ পৰা ক'লৈ উলিয়াইছে আৰু আপোনালোকে কি বিচাৰিছে? এইটো কেলৈ বাংলাদেশৰ যে হিন্দুবিলাক আছে হিন্দুবিলাকে সুৰক্ষা প্ৰদানৰ কাৰণে আজি প্ৰতিবাদী ৰেলীটো মই ওলাইছোঁ হিন্দুৰক্ষী দলৰ পৰা। হিন্দুৰক্ষী দলৰ এইটো নৰ্থ ইষ্ট কোম্পানীটো আছে নৰ্থ ইষ্ট যিটো আছে নৰ্থ ইষ্টৰ পৰা মই এইটো ওলাইছোঁ। নৰ্থ ইষ্টৰ পৰা এইটো অৰ্গেনাইজ কৰিছোঁ। এইটো নৰ্থ ইষ্টৰ কমিটি যিটো আছে কমিটি এইটো অৰ্গেনাইজ কৰিছে হিন্দুদের বাংলাদেশৰ পৰা সুৰক্ষা প্ৰদান কৰিব লাগে। বাংলাদেশৰ হিন্দু মঠ মন্দিৰবিলাক অতি সত্তৰ যদি সুৰক্ষা প্ৰদান না কৰে এই প্ৰতিবাদতে আমাৰ ৰেলীবোৰ কৰিছোঁ। আপোনালোকে কি বিচাৰিব আজিৰ দিনটোৰ পৰা? যথেষ্ট হিংসাত্মক হৈ পৰা দেখিবলৈ পোৱা গৈছে গোটেই পৰিৱেশ বাংলাদেশৰ আৰু হিন্দুসকলৰ ওপৰত লগতে মঠ মন্দিৰসমূহ ধ্বংস কৰা দেখিবলৈ পোৱা গৈছে, গতিকে কি বিচাৰিব আজি প্ৰতিবাদৰ জৰিয়তে? আজি হিন্দুবিলাকক যেনেকৈ মহিলাবিলাকক ধৰ্ষণ কৰি এনেকৈ সিহঁতে সৰু সৰু ল'ৰা ছোৱালীক ফাঁচি দি এনেকৈ মৌলবাদীয়ে যিসকল মৌলবাদীয়ে এইবিলাক কাম কৰি আছে এইবিলাক মৌলবাদীয়ে আজি অসমতো তেনেকুৱা অসমতো তেনেকুৱা বোলে মামাৰ গাড়ী ৰখাই বোলে মামাৰ ল'ৰা ছোৱালীক মাৰধৰ কৰা আৰু এই মৌলবাদীয়ে ইমান সাহস ক'ত পালে? অসমত হাত উঠোৱা ইমান সাহস ক'ত পালে? মৌলবাদীসকলক এতিয়া চৰকাৰৰ দ্বাৰা মই অনুৰোধ কৰিছোঁ চৰকাৰে যাতে তেওঁলোকক একোটা একোটা ধৰি ধৰি তেওঁলোকক শাস্তি দিয়ে তেওঁলোকক যাতে ফাঁচি দিয়ে। এই মৌলবাদী দলে যি ধৰণৰ অসমত উৎপাত লগাইছে তেওঁলোকক যাতে ফাঁচি দিয়ে। অসমৰ ছোৱালী আজি এসপ্তাহৰ আগতে অসমৰ দুজনী ছোৱালী লৈ ইয়াতে পল্টন বজাৰ হোটেলত ৰাখিছিলে এইটো ইমান দিনে উদ্ধাৰ কৰা হৈছে। এই হিন্দু হিন্দু সুৰক্ষা দলে উদ্ধাৰ কৰি আনিছে এই ছোৱালী দুজনী। মা ভনী কোনো সুৰক্ষিত নাই এই মৌলবাদীৰ কাৰণে। আজি চৰকাৰৰ ওচৰত অনুৰোধ কৰিছোঁ যাতে এই মৌলবাদীক যাতে এই মৌলবাদীয়ে অতৰ্ক শাস্তি দিয়ে আৰু তেওঁলোকক যাতে ইয়াৰ পৰা বহিষ্কাৰ কৰি পঠিয়ায়। ইহঁতক যদি মন্দিৰ ভাঙিব পাৰে আমিও মন্দিৰ ভাঙিব পাৰোঁ। এনেদৰে বৰ্তমান সময়ত আচলতে ভয়ংকৰ পৰিৱেশৰ এই উদ্ভৱ হোৱা বুলি ক'ব লাগিব। আচলতে যিয়ে বাংলাদেশত হোৱা যি হিংসাত্মক পৰিস্থিতি সেই পৰিস্থিতিৰ পাৰ্শ্বক্ৰিয়া বৰ্তমান সময়ত অসমতো দেখিবলৈ পোৱা গৈছে। যোৱাকালিৰ দিনটোত বা পৰহিৰ দিনটোত দেখিবলৈ পোৱা গৈছে বিভিন্ন স্থানত আৰু আমি মন্তব্য পোনে পোনে গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম। মূল কথা হ'ল বাংলাদেশত কেৱল হিন্দু বুলি নহয় মানুহৰ ওপৰত যিটো হৈছে এইটো বৰ অত্যাচাৰ হৈছে। মই কৈছোঁ এয়া মানৱতাৰ হত্যাকাণ্ড, এয়া মানৱতাৰ হত্যাকাণ্ড। আচলতে এয়া কোনো হিন্দু বুলি কথা নাই, হিন্দুৰ ওপৰত বুদ্ধৰ ওপৰত আনকি মুছলমানৰ ওপৰত হত্যা, মানৱ সভ্যতাৰ ওপৰত মানুহৰ হত্যা কৰা হৈছে। গতিকে তাত বিশেষকৈ মাইনৰিটিখিনিক, মাইনৰিটি মানে হিন্দু আৰু বুদ্ধিষ্টখিনিক, আমি আজি ইয়াত তেওঁলোকক আমি লিখিতভাৱে দিছোঁ যদি বাংলাদেশে হিন্দু মাইনৰিটি আৰু মাইনৰিটি বুদ্ধিজৰ সুৰক্ষা দিব নোৱাৰে তেতিয়াহ'লে বাংলাদেশখন বিভক্ত কৰি দিয়া হওক। বাংলাদেশখন বিভক্ত কৰি এখন ইছলামিক কাণ্ট্ৰি আৰু এখন হিন্দু ৰাষ্ট্ৰ তাত নিৰ্মাণ কৰা হওক বুদ্ধিষ্ট আৰু হিন্দুখিনিক লৈ পেলাই, সেই কথা কৈছোঁ। আৰু এই কথাটোত ভাৰত চৰকাৰৰ আমি হস্তক্ষেপ বিচাৰিছোঁ। আমি মানুহ হিচাপে আমি জীয়াই থাকিব খোজোঁ মানুহ হিচাপে, কিন্তু বাংলাদেশৰ জেহাদীখিনিয়ে বাংলাদেশৰ মুছলমান মানুহখিনিয়ে নিজকে দুঠেঙীয়া পশুলৈ ৰূপান্তৰিত কৰিছে, পৰ্যবসিত কৰিছে। তেওঁলোকে প্ৰমাণ কৰিব লাগিব তেওঁলোক মানুহ নে তেওঁলোক পশু। তেওঁলোক যদি মানুহ হয় পশুৰ দৰে আচৰণ কিয় কৰিছে? আৰু মূল কথাটো হ'ল বাংলাদেশ বিভক্ত কৰিব লাগে। বাংলাদেশ বিভক্ত কৰোঁ
এওলুকে এখন হিন্দু রাষ্ট্র নির্মাণ করিব লাগে হিন্দু খিনিক আর বুদ্ধিস্ট খিনিক লগত লৈ পেলা আর এনেদরে বর্তমান সময়ত হিন্দুত্ববাদী নেতা সত্যরঞ্জন বৰা মন্তব্য আমি শুনবলৈ পালো তেওঁ দাবি কৰিছে ইতিমধ্যে দাবি কৰিছে যে যদি হিন্দুৰ ওপৰত বাংলাদেশত এনেধৰণে অত্যাচাৰ চলি থাকে বা এনেধৰণৰ পৰিস্থিতি হৈ থাকে তেন্তে বাংলাদেশতে হিন্দুসকল সুৰক্ষিত হোৱাকৈ আচলতে বিশেষকৈ হিন্দুসকল সুৰক্ষিত হোৱাকৈ অন্য এক আচলতে ৰাষ্ট্ৰ নিৰ্মাণৰ কথা তেওঁ প্ৰসংগ এটা উল্লেখ কৰিছে আৰু যাৰ ফলত হিন্দুসকল সুৰক্ষিত হৈ থাকিব পৰাকৈ এক উপায় বিচাৰি উলিয়াবলৈ তেওঁ ইতিমধ্যে মত পোষণ কৰিছে আৰু গোটেই পৰিৱেশটো আমি দেখুৱাই আছোঁ যে কেনেধৰণৰ শতাধিক লোক বর্তমান সময় গুহাটি রাজপথে শতাধিক লোক ওলাই অহা দেখবলে পাওয়া গেছে আর আসলে ইতিমধ্যে খবর আহি পড়ছিল আমি পুনরায় জানাইছো যে হিন্দু হিন্দুসকলের উপর কেনে ধরনের অত্যাচার চলিছিল বলে খবর আহি পড়ছে আর তার লগত যেমন হিন্দু মঠ মন্দির আছে শেখ হাসিনা যেটা পদত্যাগ করেছিল পদত্যাগ করে যেটা পলায়ন করার পাছতে এই গোটেই পরিস্থিতি হিংসাত্মক হয়ে পড়ছিল আর হিংসাত্মক হওয়ার পাছতেই আজির দিনটি গুহাটি মহানগরীর এই দৃশ্য।